বন্ধুসকল আজি আমি এই ভিডিঅ'টোত জানিম যে হ্যাকাৰবোৰে কিদৰে মোবাইল হ্যাক কৰে। এটো বহুত ইম্পৰ্টেন্ট কথা যেটো জনা বহুতে দৰকাৰ। গতিকে আজিৰ এই ভিডিঅ'টো শেষলৈ চাব আৰু গম পাব যে হ্যাকাৰবোৰে কিদৰে আমাৰ মোবাইল হ্যাক কৰে। তো প্ৰথম কথাটো হৈছে যে হ্যাকাৰবোৰে আমাৰ মোবাইল হ্যাক কৰিবৰ কাৰণে আমাৰ নাম্বাৰ ক'ত পায় বা আমাৰ মোবাইলৰ ডিটেইলছবোৰ ক'ৰ পৰা গ্ৰহণ কৰে। এটা হ্যাকাৰবোৰে এই জায়গাত ধুনীয়াকৈ বহি ল'ব আৰু তাৰ পিছত আমাৰ মোবাইলবোৰ যিমান ডাটা আছে ফটোজ ভিডিঅ'জ যি আছে আমাৰ পাৰ্সোনাল ইনফৰমেশ্যন যিখিনি আছে সেইখিনি তেওঁলোকে কালেক্ট কৰিব। এটা আচৰিত কথা এইটো যে তেওঁলোকে আমাৰ মোবাইলটো হাতেৰে নুচুৱাকৈ কিদৰে মোবাইলটো আমাৰ তেওঁলোকে ব্ৰাউজ কৰিব পাৰে, আমাৰ মোবাইলটোৰ ভিতৰত থকা ডাটাখিনি তেওঁলোকে কালেক্ট কৰিব পাৰে। আৰু যদি কিবাকৈ আমাৰ মোবাইলটো এবাৰ হ্যাক হয় তেওঁলোকে আমাৰ মোবাইলৰ যিখিনি ফটোজ আছে ভিডিঅ'জ আছে সেইবোৰ অপব্যৱহাৰ কৰিব পাৰে আৰু লগতে আমাৰ মোবাইলত থকা যিবোৰ বেংকিং এপ যেনে গুগল পে, পেটিএম, ফোন পে এইবোৰৰ পৰা আমাৰ পাৰ্সোনেল যিবিলাক পাছৱৰ্ড আছে ইমেইল আইডি আছে তেওঁলোকে হ্যাক কৰি আমাৰ বেংকিং এপবোৰ চলাই মুহূৰ্ততে আমাৰ বেংকত থকা টকাখিনি তেওঁলোকে লৈ ল'ব পাৰে আৰু আমাৰ বেলেঞ্চ জিৰ' কৰি দিব পাৰে। গতিকে আজি আমি প্ৰথমতে জানিম যে হ্যাকাৰবোৰে আমাৰ মোবাইল কিদৰে হ্যাক কৰে। আপোনালোকে নিশ্চয় দেখিছে যে কেতিয়াবা কি হয় আমাৰ মোবাইলত এনেকুৱা কিছুমান আননোন নাম্বাৰৰ পৰা SMS আহে আৰু সেই SMSবোৰত আমাৰ এটা লিংক দিয়া থাকে আৰু আমি কি কৰোঁ আমি তাৰ লগতে আমি সেই লিংকবোৰত ক্লিক কৰি দিওঁ আৰু সেই লিংকবোৰত ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা এটা ৱেবছাইট খোলা যায় য'ত তেওঁলোকক আমি পাৰ্মিশ্যন দি দিওঁ যে তেওঁলোকে আমাৰ মোবাইলটো ব্ৰাউজ কৰিব পাৰে, আমাৰ মোবাইলটোত থকা ডাটাখিনি তেওঁলোকে কালেক্ট কৰি ল'ব পাৰে। আৰু দ্বিতীয় কথাটো হৈছে আমি কেতিয়াবা ইণ্টাৰনেটত বা গুগলত কিবা চাৰ্চ কৰি থাকোঁতে এনেকুৱা কিছুমান এড তেওঁলোকে লগাই দিয়ে য'ত এডবোৰত তেওঁলোকে এনেকুৱা কিছুমান লিংক সোমাই থৈ দিয়ে, আমি ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ মোবাইল হ্যাক হৈ যায়। তাৰোপৰি আমি কিছুমান এনেকুৱা আননোন জাগাৰ পৰা আমি কিছুমান এপ্লিকেশ্যন ডাউনলোড কৰোঁ যিবোৰ এপ্লিকেশ্যন পেইড এপ্লিকেশ্যন হয় কিন্তু তেওঁলোকে আমাক ফ্ৰীতে প্ৰভাইড কৰে। চাওক এই পৃথিৱীত এনেকুৱা কোনো বস্তু নাই যিয়ে আমাক ফ্ৰীতে যিকোনো বস্তু এটা প্ৰভাইড কৰি দিব, কিন্তু আমি কি কৰোঁ সেই যিটো তেওঁলোকে লিংক দিয়া থাকে বা যিটো এপ্লিকেশ্যন আমাক দিয়ে ডাউনলোড কৰিবৰ কাৰণে যিটো ক্ৰেক ভাৰ্চন হয় সেইটো আমি ডাউনলোড কৰি লওঁ আৰু সেইটো ডাউনলোড কৰি লোৱাৰ লগে লগে তাত কিছুমান আমাৰ পাৰ্মিশ্যন খোজে যে তেওঁলোকে আমাৰ কণ্টেক্টছ আমাৰ যিকোনো ভিডিঅ' ফটো ডাটা ফাইল মেনেজাৰ এইবোৰ ব্ৰাউজ কৰিব পাৰিব নে নাই, তেওঁলোকক এলাউ কৰিম নে আমি ডিনাই কৰিম সেইটো পাৰ্মিশ্যন তেওঁলোকে খুজি লয় আৰু পাৰ্মিশ্যনটো আমি এলাউ কৰি দিয়াৰ লগে লগে তেওঁলোকে আমাৰ মোবাইলত থকা ডাটাসমূহ কালেক্ট কৰি লয় আৰু আমাৰ ফটো ভিডিঅ' তেওঁলোকে গোটেইখিনি ধুনীয়াকৈ ব্ৰাউজ কৰিব পাৰে। আৰু লগতে আমাৰ মোবাইলত কিছুমান এনেকুৱা এপ থাকে যিবোৰ হৈছে আমাৰ বেংকিঙৰ এপ আৰু সেই বেংকিঙৰ এপৰ পৰা তেওঁলোকে আমাৰ বেংক একাউণ্ট নাম্বাৰ IFSC কোড এইবোৰ কালেক্ট কৰি ল'ব পাৰে। এতিয়া আমি জানো আহক আমি এই হ্যাকাৰবোৰৰ পৰা কিদৰে নিজৰ মোবাইলটো আৰু নিজক বচাই ৰাখিব পাৰোঁ, কাৰণ আমাৰ এটা সৰু ভুলে বহুত ডাঙৰ আমাৰ গোটেই জীৱনটোৰ কাৰণে এটা হাৰাছমেণ্ট কৰিব পাৰে। চাওক যদি আপোনাৰ কিবা পাৰ্সোনেল ফটো আপোনাৰ মোবাইলত আছে তেওঁলোকে সেই ফটোখিনি কালেক্ট কৰি আপোনাক ব্লেকমেইলো কৰিব পাৰে। প্লে ষ্টৰৰ বাহিৰে আননোন চ'ৰ্চৰ পৰা আপুনি কেতিয়াও কোনো ধৰণৰ এপ্লিকেশ্যন ইউজ নকৰিব। যদি কোনো এপ্লিকেশ্যন পেইড ভাৰ্চন থাকে তেতিয়াহ'লে আপুনি পে' কৰিহে সেই এপ্লিকেশ্যনটো ইউজ কৰিব, কাৰণ এজন হ্যাকাৰে বহুত মাথা মাৰি এটা এপ্লিকেশ্যন ক্ৰেক কৰে আৰু সেই এপ্লিকেশ্যনটো সি এনে ক্ৰেক নকৰে আৰু সেই এপ্লিকেশ্যনটো ক্ৰেক কৰিবৰ কাৰণে তাক বহুত সময় লাগে। গতিকে আপুনি ভাবি চাওক তেওঁক ফ্ৰীতে আপোনাৰ ক্ৰেক ভাৰ্চন এটা দি আছে, নিশ্চয় তাত কিবা এটা গণ্ডগোল আছে আৰু সেই গণ্ডগোলটোৱে হৈছে তেওঁ তাত এনেকুৱা এটা লিংক ক্ৰিয়েট কৰি থৈ দিছে য'ত আপুনি ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ গোটেই মোবাইলটো হ্যাক হৈ যাব। গতিকে আননোন চ'ৰ্চৰ পৰা কেতিয়াও আপুনি মোবাইল এপ্লিকেশ্যন ডাউনলোড নকৰিব। প্লে ষ্টৰতো এনেকুৱা কিছুমান এপ্লিকেশ্যন আছে য'ত প্লে ষ্টৰৰ ছিকিউৰিটিও গম নাপায় যে তেওঁলোকে এনেকুৱা এটা এপ্লিকেশ্যন বনাই কেনে প্লে ষ্টৰত আপলোড কৰিছে আৰু আমি ডাউনলোড কৰিছোঁ। আমি ডাউনলোড কৰি লোৱাৰ লগে লগে তেওঁলোকে আমাৰ পৰা যেতিয়া মিডিয়া ফাইল এলাউ বা ডিনাই এনেকুৱা অপশ্যন বিচাৰে তেতিয়া আপুনি কেতিয়াও সেইটো এলাউ নকৰিব। এলাউ কৰি দিয়াৰ লগে লগে আপোনাৰ মোবাইলৰ যিবিলাক পাছৱৰ্ড আছে যিবিলাক আপোনাৰ মিডিয়া ফাইল আছে তেওঁলোকে এক্সেছ কৰিব পাৰিব। গতিকে যদি আপোনাৰ যিকোনো এপ্লিকেশ্যন এটাত যদি এলাউ নকৰিলে যদি এপ্লিকেশ্যনটো অপেনিং নহয় তেতিয়াহ'লে আপুনি সেই এপ্লিকেশ্যনটো
সোনকালে আপোনাৰ মোবাইলৰ পৰা আনইনষ্টল কৰি দিব সেইটো আপুনি কেতিয়াও ইনষ্টল নকৰিব আৰু যেতিয়া আপোনাৰ মোবাইলত কোনো আননোন নাম্বাৰৰ পৰা কোনো SMS আহে ট্ৰাষ্টেড নাম্বাৰ নহয় তেতিয়া আপুনি সেই লিংকটোত কেতিয়াও ক্লিক নকৰিব আৰু যদি আপুনি সেই লিংকটোত ক্লিক কৰে তেতিয়াহ'লে আপুনি বিপদৰ সন্মুখীন হ'ব পাৰে গুগল সার্চ ইঞ্জিনত যিকোনো আপুনি সার্চ কৰিলে তাত যদি যিকোনো এটা ওয়েবসাইটত যদি HTTPS যদি নাথাকে তেতিয়াহ'লে আপুনি সেইটো ওয়েবসাইটত যিকোনো এড যদি আহে তেতিয়াহ'লে আপুনি সেই এডবোৰত ক্লিক নকৰিব কাৰণ বহুত হেকাৰে আপোনাৰ সেই ওয়েবসাইটত বহুত কিছুমান এড লগাই থৈ দিয়ে য'ত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ পাৰ্সোনেল ডাটাসমূহ তেওঁলোকলৈ গুচি যায় আৰু কিছুমানে এনেকুৱা কৰে যে আপুনি বহুত টাইম গুগল বা যিকোনো ওয়েব ইঞ্জিনত যেতিয়া আপুনি সার্চ ইঞ্জিনত যেতিয়া যিকোনো বস্তু এটা সার্চ কৰিব তেতিয়া বহুত সময় সার্চ কৰি থাকোতে আপুনি কিছুমান এনেকুৱা ফটো দেখিব য'ত আপুনি এক্সাইটেড হৈ সেই ফটোবোৰ ক্লিক কৰিব আৰু ফটোবোৰ ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ মোবাইলটো হ্যাক হৈ যায় গতিকে এনেকুৱা ধৰণৰ পোষ্টাৰৰ পৰা এনেকুৱা ধৰণৰ এডৰ পৰা আপুনি সদায় সাৱধান থাকিব কেতিয়াবা এনেকুৱা কিছুমান মেছেজ আমাৰ হোৱাটছএপত আহে য'ত 50,000 1 লাখ 1.5 লাখ 2 লাখ 20 লাখ এনেকুৱা ধৰণৰ তেওঁলোকে কিছুমান মেছেজ দিয়ে হোৱাটছএপত গতিকে আপুনি তেনেকুৱা মেছেজত কেতিয়াও ক্লিক নকৰিব আৰু তেনেকুৱা মেছেজত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ মোবাইলটো হ্যাক হৈ যাব পাৰে গতিকে এইবোৰৰ পৰা সদায় সাৱধান থাকিব তেনেকুৱা মেছেজ পালে লগে লগে আপুনি ৰিপৰ্ট অপশ্যনত গৈ সেই মেছেজটো ৰিপৰ্ট কৰি দিব এইটো চাগে আপোনালোকে জানে যে কেতিয়াবা কিছুমান হ্যাকাৰে আপোনাৰ মোবাইলত ফোন কৰি বেংকৰ মেনেজাৰ বা এসিস্টেন্ট তেনেকুৱা কথা কৈ আপোনাৰ মোবাইলৰ পৰা OTP বিচাৰে গতিকে এইটোৰ পৰা আপুনি সদায় সাৱধান হৈ থাকিব কাৰণ বেংকে কেতিয়াও আপোনাৰ পাৰ্সোনেল ডাটা আপোনাৰ OTP এইবোৰ কেতিয়াও নিবিচাৰে যদি দৰকাৰ হয় তেতিয়াহ'লে বেংকে আপোনাৰ যিটো নিকটতম ব্ৰাঞ্চ আছে বা যিটো ব্ৰাঞ্চত আপুনি বেংকৰ একাউণ্ট খুলিছে সেই ব্ৰাঞ্চলৈকে আপোনাক মাতি পঠিয়াব গতিকে এনেকুৱা ধৰণৰ মেছেজত আপুনি কেতিয়াও গুৰুত্ব নিদিব এনেকুৱা ধৰণৰ কলত আপুনি কেতিয়াও এনসাৰ নকৰিব কেতিয়াও ৰেসপন্ড নকৰিব গতিকে আপুনি সদায় সাৱধানে থাকক সতৰ্ক থাকক আপোনাৰ মোবাইলটো হ্যাক হোৱাৰ পৰা বচাই ৰাখক আজিলৈ ইমানে অন্য এটা ভিডিঅ' লৈ আকৌ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম ধন্যবাদ